নমস্কাৰ বন্ধুসকল, মই বিক্ৰম। মই মোৰ চেনেললৈ আপোনালোকক আকৌ এবাৰ স্বাগতম কৰিছোঁ। বন্ধুসকল, আজি মই কথা পাতিম শ্বেডিঙৰ ওপৰত। চেষ্টা কৰিম ষ্টেপ বাই ষ্টেপ শিকাবলৈ, যাতে আপোনালোকে ভালকৈ বুজি পায়। মই শ্বেডিঙৰ লগতে ব্লেণ্ডিঙৰ ওপৰতো কথা পাতিম। আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে অলপ হ'লেও ড্ৰয়িং কৰাত সহায় কৰিব। ভিডিঅ'টো ভালকৈ চাব। এইখিনিতে মই আপোনাৰ লোকৰ ওচৰত এটা সৰু ৰিকুৱেষ্ট কৰিছোঁ। অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে ইনষ্টাগ্ৰামতো ফ'ল' কৰিব। লিংক ডেছক্ৰিপশ্যন বক্সত দিয়া আছে। মই ইনষ্টাগ্ৰাম লাইভ আহি আপোনালোকক যদি কিবা ডাউট থাকে সেই ডাউটবিলাক ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে ইনষ্টাগ্ৰামটো অনুগ্ৰহ কৰি ফ'ল' কৰি ল'ব। তেন্তে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আউটলাইন আগতীয়াকৈ অঁকা আছে। চুলিখিনি কেনেকৈ ছেট কৰিব লাগে ইয়াৰ আগৰ পাৰ্টটোত মই শিকোৱা আছে। আপোনালোকে সেই ভিডিঅ'টো এবাৰ চাই ল'ব। শ্বেডিঙৰ কাৰণে বেছ পেঞ্চিলৰ বিষয়ে যদি মই কওঁ, ষ্টেডলাৰ ভাল ব্ৰেণ্ড, কিন্তু ষ্টেডলাৰৰ দাম বহুত বেছি, সেইকাৰণে বহুতে কিনিব নোৱাৰিবও পাৰে। সেইকাৰণে মই আজি আপোনালোকক চিপ পেঞ্চিলে ছেট কৰি দেখুৱাম। মই ব্যৱহাৰ কৰিম অপ্সৰা আৰু কেমলিন ব্ৰেণ্ডৰ পেঞ্চিল। ব্লেণ্ড কৰিবলৈ ব্যৱহাৰ কৰিম টিচু পেপাৰ, মেকআপ ব্ৰাছ, ব্লেণ্ডিং ষ্টাম্প, আৰু লগতে ব্যৱহাৰ কৰিম নিডেবল ইৰেজাৰ আৰু টম্বো মনো জিৰ' ইৰেজাৰ। আজি মই ফৰহেড, আই আৰু নোছৰ ওপৰত কাম কৰিম। প্ৰথমে মই এছ বি পেঞ্চিলে কপালত পাতল লেয়াৰ এটা দি ল'ম। ফাৰ্ষ্ট লেয়াৰটো একেবাৰে পাতলকৈ দিব লাগে আৰু লাহে লাহে দিব লাগে। এতিয়া টিচু পেপাৰ আৰু ব্ৰাছে ব্লেণ্ড কৰি ল'ম। তেতিয়া কি হ'ব, শ্বেডিঙৰ নেক্সট লেয়াৰ দিওঁতে ভালকৈ ছেট কৰিব পাৰিম। মই বাওঁফালে অকণমান ঠাই ছেট নকৰাকৈ এৰি দিছোঁ, কাৰণ ইয়াত লাইট বেছিকৈ পৰিছে। যদি কোনোবাই ভাবে প্ৰথমে ছেট কৰি লওঁ পাছত ইৰেজাৰে আঁতৰাই দিম, তেন্তে ভুল ভাবিছে, কাৰণ ইৰেজাৰে ইমান ভালকৈ আঁতৰাব নোৱাৰিব। আৰু কিবাকৈ যদি আঁতৰাব পাৰে তেতিয়াহ'লে কাগজখন বেয়া হোৱাৰ সম্ভাৱনা থাকে। আপোনালোকে মন কৰক মই পেঞ্চিলডাল কেনেকৈ ধৰিছোঁ। পেঞ্চিলডালৰ শেষৰ পিনে ধৰিছোঁ। এনেকৈ ধৰিলে প্ৰেচাৰ খুব কমকৈ দি ছেট কৰিব পাৰি। এতিয়া টিচু পেপাৰে লাহে লাহে কোমলকৈ ব্লেণ্ড কৰিছোঁ। ব্লেণ্ড কৰোঁতে সাৱধান হ'ব লাগে যাতে গ্ৰেফাইটখিনি বাহি হৈ নাযায়, নহ'লে ছবিখন লেতেৰা হৈ যাব। কপালৰ ওপৰফালে যিহেতু চুলিৰ ছাঁ পৰিছে, সেইকাৰণে মই ৰেফাৰেঞ্চ ফটোখন চাই চাই ফ'ৰ বি পেঞ্চিলে ছেট কৰিম। ফ'ৰ বি পেঞ্চিলে ছেট কৰা ঠাইকণ টিচু পেপাৰ আৰু মেকআপ ব্ৰাছে ব্লেণ্ড কৰিম। এতিয়া ছাঁ পৰা ঠাইকণ আকৌ ছিক্স বি পেঞ্চিলৰ এটা লেয়াৰ দিম। একেদৰে টিচু পেপাৰ আৰু মেকআপ ব্ৰাছে ব্লেণ্ড কৰিম। ছেম প্ৰচেছ ৰিপিট কৰি থাকিম যেতিয়ালৈকে মই বিচৰা ভেলু অপ্ট কৰিব নোৱাৰোঁ। নিডেবল ইৰেজাৰ ব্যৱহাৰ কৰি
মই হাইলাইটবোৰ অফ কৰিম। শ্বেড আৰু ব্লেণ্ড কৰোঁতে নিবিচৰাকৈ কিছুমান ঠাই জোখতকৈ বেছি ডাৰ্ক হয়, সেইবিলাক নিডেবল ইৰেজাৰে পাতল কৰাত সহায় কৰে। নিডেবল ইৰেজাৰ মই এখন লোকেল ষ্টেচনাৰী দোকানৰ পৰা কিনিছিলোঁ। ইয়াৰ দাম অৱশ্যে মই এতিয়া পাহৰি গ'লোঁ, মোৰ কিনা এবছৰ হ'ল। যদি লোকেল ষ্টেচনাৰী দোকানত নাপায় তেতিয়াহ'লে অনলাইন অৰ্ডাৰ কৰিও কিনিব পাৰে। এতিয়া চকুৰ মণি আঁকিম। প্ৰথমে HB পেঞ্চিলে মণি আউটলাইনটো ঠিক কৰি লৈছোঁ যাতে ছেট কৰোঁতে দিগদাৰ নহয়। চকুৰ বগা উজ্জ্বল অংশটো প্ৰথমে চিন্দি লৈছোঁ। মই এইখিনিত ছেট নকৰি এৰি থৈ যাম, তেতিয়া চকুৰ মণিটো ৰিয়েলিষ্টিক লাগিব। এতিয়া HB পেঞ্চিলে লেয়াৰ এটা লাহে লাহে দিম। ব্লেণ্ডিং ষ্টামে ভালকৈ ব্লেণ্ড কৰিম, তাৰ পাছত লাহে লাহে লেয়াৰ বাই লেয়াৰ কাম কৰি যাম। ৰেফাৰেঞ্চখনৰ মতে চকুৰ ওপৰত ডাৰ্ক শ্বেডিঙৰ দৰকাৰ, কিন্তু মই একেবাৰে ডাৰ্ক নকৰোঁ। লেয়াৰ বাই লেয়াৰ কৰিহে ডাৰ্ক ভেলু অফ কৰিম। পেঞ্চিলত কণ্ট্ৰল থকাটো বহুত বেছি দৰকাৰী। আইব্ৰ' আঁকোতে দুটা কথা ধ্যান দিব লাগে, এক হেয়াৰৰ ডাইৰেকশ্যন, দুই হেয়াৰৰ ভলিউম। হেয়াৰৰ ডাইৰেকশ্যনৰ পৰা গম পাম কোন দিশত হেয়াৰ ড্ৰ কৰিব লাগে, ভলিউমৰ পৰা গম পাম কিমান লাইন ড্ৰ কৰিব লাগে। এই দুটা দিশ চাই লৈহে হেয়াৰ ছেট কৰিব লাগে। যিধৰণে মই লেফ্ট আই ড্ৰ কৰিছোঁ তেনেকৈ ৰাইট আইও মই ড্ৰ কৰিম। প্ৰচেছ একদম ছেম। চাওক মই কেনেকৈ ছেট কৰিছোঁ।
এতিয়া মই লাইটলি আৰু স্মুথলি নোছৰ ওপৰত এছ বি পেঞ্চিলৰ এটা লেয়াৰ দিম। তাৰ পাছত ব্ৰাছে ব্লেণ্ড কৰিম। এই প্ৰচেছটো ৰেফাৰেঞ্চ চাই চাই লাইট টু ডাৰ্ক শ্বেড কৰি গৈ থাকিম। ফ্ৰেণ্ডছ, আশা কৰিছোঁ আপোনালোকে এই টিউটৰিয়েল ভিডিঅ'টো চাই ভাল পালে আৰু বুজি পালে। ইয়াৰ নেক্সট পাৰ্ট মই সোনকালেই আপলোড কৰিম। মোৰ ভিডিঅ' চাই থাকক আৰু আৰ্ট শিকি থাকক। চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব। ভিডিঅ'টো আপোনাৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত শ্বেয়াৰ কৰিব। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।